নিশা হলে গোলাঘাটৰ মূৰফুলনিত থুৰা মগত আতংকময় পৰিৱেশ। বনাঞ্চল এৰি এতিয়া প্ৰতিনিশা জনা অঞ্চলত বন্য শক্তিৰ জাক। বন্য শক্তিৰ বাবে নিদ্ৰাহৰণ কৃষক ৰাইজৰ। বন্য শক্তিৰ পৰা খেতিডৰা ৰক্ষা কৰিবলৈ গঞাই কটাইছে উজাগৰি নিশা। হাতে হাতে জোৰ ভূতা লৈ নিশা বন্য শক্তি খেদিবলৈ ওলাই আহিল এইদৰে ৰাইজ। ধান খায় সেইটো কাৰণেতো খেদিবলগীয়া হৈ যায়। সদায় খেদি থাকোঁ, এইডোখৰ থাকোঁ কাৰণে আমাৰ খেতিটো নাই খোৱা বাৰু। আছে বহুত হাতী আছে, কমেও 50-60টাতো বেছিয়ে হ'ব নেকি, আৰু আহিয়েই আছে এতিয়াও হাতী। টোপনি নাই আৰু, ৰাতিপুৱা যি অকণমান শুওঁ আকৌ 6টা বজাত কাম যাবই লাগে। ধান নায়েই, চবৰ মানুহকেইটা নায়েই, খাই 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 শেষ, চব শেষেই হ'ল। সেইকাৰণে মানুহকেইটা খেদি আহে তেতিয়া ঘৰ ফালে গুচি যায়, নাই মানুহকেইটা তেতিয়া ঘৰ চৰ ভাঙি দিয়ে আৰু। ভয় লাগে আৰু, ভয়তো লাগিবই আৰু। ফৰেষ্টৰ বাৰু মাতিলে আহে বাৰু, নোহোৱাকৈ নাথাকে বাৰু, আহে আহে হ'লেও এতিয়াও খেদিব নোৱাৰে, এটাকো খেদে ন, কেনেকৈ খেদিব এতিয়াও।